আকৌ বিলৰ টোটেল 1800 বিঘা মাটি, প্ৰায় 1200 বিঘামান মাটি বেদখলৰ কবলত আছে। আৰু গোটেই মানিতো বেদখলমুক্ত কৰা আজিৰ তাৰিখত সম্ভৱ হৈ উঠা নাই, কিন্তু আমি যিখিনিত অকণমান লাইট এনকৰেজমেণ্ট আছে সেইখিনি চাই পেলাই যিটো আমাৰ বিলৰ মাজেৰে জান বৈ গৈছে, জানটোৰ পৰা দুইফালে 100 মিটাৰ 100 মিটাৰ আমাৰ হেৰিলৈকে নাৰেঙ্গী ৰাস্তালৈকে এইখিনি জেগা হেলহাকো বিলৰ পেৰিফেৰিত পৰে। আৰু এই জেগাখিনি আমাৰ জানটোৰ পৰা দুইফালে 100 মিটাৰকৈ লক্ষ্য কৰি এই বেদখলমুক্ত কৰাৰ এটা পৰিকল্পনা কৰা হৈছে। পৰিয়াল এইখিনিৰ ভিতৰত আমাৰ পৰিয়াল বুলি ক'লে 200-250মান পৰিয়াল হ'ব পাৰে। আৰু বহু পৰিয়াল এনেকুৱা আছে জাষ্ট ইয়াতে চালি এখন বনাই মাটিটো দখল কৰি থৈ দিছে, কিন্তু তেওঁলোকৰ বসতি নাই। আৰু বহুতৰ এনেকুৱাও ঘৰ আছে দেখিছোঁ আমি গুৱাহাটীৰ 2-3 জেগাত তেওঁলোকৰ মাটি সম্পত্তি আছে, কিন্তু ইয়াতেও আকৌ মাটি এডোখৰ লৈ পেলাই ৰাখি থৈ দিছে, কোনোবা এইটো ব্যৱসায়িক দৃষ্টিকোণেৰেও মাটিখিনি ৰাখি থৈ দিছে, তেনেকুৱা পৰিয়ালো ইয়াতে আছে। গতিকে আমি সঠিকভাৱে আজিয়ে মানে একচুৱেল ইয়াতে বসতি কৰি থকা পৰিয়াল কিমান আছে অকণমান সময় লাগিব ছেগ্ৰিগেট কৰা। না আমাৰ এতিয়া এই এইখিনি লক্ষ্যত প্ৰায় 3-350 বিঘামান মাটি আমাৰ লক্ষ্যত আছে। আৰু এটা বস্তু আমি দেখা পালোঁ, যিটোলৈকে সীমা দিয়া হৈছিল এই সীমাটোৰ ভিতৰত তেওঁলোকৰ দেখিছোঁ GMCৰ হোল্ডিং নাম্বাৰো আছে, ঘৰত তেওঁলোকৰ নাম্বাৰো লাগি আছে। নহয় নহয় আপোনালোকে এইটো মানে ভুল ধৰণে নল'ব, GMC হোল্ডিং নাম্বাৰ মাটিৰ ৰাইট নিদিয়ে। গুৱাহাটীত বসবাস কৰা মানুহে GMCৰ সুবিধা লয় আৰু সেইটো হোল্ডিং নাম্বাৰ দি পেলাই তেওঁলোকে GMCক টেক্স পেড কৰে। এইটো গুৱাহাটীত বসবাস কৰা টেক্স, এইটো চৰকাৰী মাটিত বসবাস কৰিলেও GMCক টেক্স দিব লাগিব, মেয়াদী মাটিত বসবাস কৰিলেও GMCক টেক্স দিব লাগিব। GMCক টেক্স দিয়াটো মাটিৰ ৰাইট নহয়, মাটিৰ ৰাইট পাব লাগিলে চৰকাৰে মাটিৰ আমাৰ গভৰ্ণমেণ্ট পলিচি আছে, ৰেভিনিউ পলিচি আছে, ৰেভিনিউ পলিচি মতে মাটিৰ ৰাইট পাব পাৰে। নাই এইটো এইটোতো চৰকাৰী মাটি কিনা অপৰাধ, বেচাব অপৰাধ, বেচাব অপৰাধ, কিনা অপৰাধ। চৰকাৰী মাটি ক্ৰয় কৰিব নোৱাৰে নহয়, কিয় ক্ৰয় কৰে তেওঁলোকে? ইয়াতেতো গুৱাহাটীত বসবাস কৰা মানুহখিনিয়ে লিখা পঢ়া নজনা মানুহ ইয়াতে বসবাস কৰা নাই, চবেই ইয়াতে লিখা পঢ়া জনা মানুহে বসবাস কৰি আছে। ন তেনেকুৱা দালাল চক্ৰ বহুত আছে, সেইবোৰৰ কথালৈতো আমি আমি বহুত পিছলৈ আগৈ গৈ থাকিলেতো নহয়। আমি এতিয়া অকণমান প্ৰগ্ৰেছিভলি ভাবক, শিলহাকো বিলখন গুৱাহাটীত বসবাস কৰা 15 লাখ মানুহৰ পৰিত্ৰাণৰ কাৰণে বিলখন পুনৰুদ্ধাৰ কৰাৰ প্ৰয়োজন আছে। আৰু এইটো সংবাদ মাধ্যমৰ ইয়াতে ডাঙৰ ভূমিকা আছে, কাৰণ বানপানী যেতিয়া আহে সংবাদ মাধ্যমে আগতে ৰাইজৰ ওচৰত থিয় হয় কেনেকৈ বানপানীত মানুহখিনি কষ্ট পায়, কিয় বানপানী নিষ্কাশন নহয়। আৰু বানপানী নিষ্কাশন কৰিব যাওঁতে এতিয়া শিলহাকো বিলখনত আমি কাম কৰিব লগা হৈছে। ইয়াতে ইয়াতে মুখ্যমন্ত্ৰীয়ে আৰু চৰকাৰে কোনো ৰাজনৈতিক দৃষ্টিকোণেৰে শিলহাকো বিলৰ এভেকশ্যন কৰা নাই। ইয়াতে যিমানে প্ৰভাৱশালী ব্যক্তি নাথাকক, কিয় আমাৰ এই 100 মিটাৰৰ ভিতৰত যিমান পৰিছে চব ভঙা যাব। আমি আৰু এটা কথা জানিব বিচাৰিছোঁ, যিসকলে মাটিটো বিক্ৰী কৰিছে তেওঁলোকে বিক্ৰী কৰাসকলৰ ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰা হ'ব? সেইটোতো প্ৰশাসনৰ কথাটো, আমি GMDA ডেভেলপাৰ, আমি GMDA ডেভেলপাৰ, আমাক বিলখন ডেভেলপ কৰাৰ কাৰণে কৰ্তৃত্ব দিছে, দায়িত্ব দিছে, আমি বিলখনৰ ডেভেলপমেণ্টক লৈ কনচাৰ্ণ। বাকী এইটো ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন, প্ৰশাসনৰ কথা, এইটো প্ৰশাসনে চাব। স্যার, যেহেতু